শিৱসাগৰত অব্যাহত ভূ মাফিয়াৰ দৌৰাত্ম, কাটি তহিলং কৰিলে মঠাউৰি পৰ্যন্ত, কাৰ ছত্ৰছায়াত চলিছে অবৈধ ভূমি খননৰ চিণ্ডিকেট, সুখনি ড্ৰাগ বন বিভাগ। স্থানীয় লোকৰ অভিযোগ, শিৱসাগৰৰ একাংশ ভূ মাফিয়াৰ নেতৃত্বত চলিছে অবৈধ মাটি খনন। মাটি মাফিয়াৰ দৌৰাত্মত সাধাৰণ নৈপৰীয়া ৰাইজৰ মাজত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতিৰ। মঠাউৰি পৰ্যন্ত খনন কৰি গয়া ৰাইজে কঢ়িয়াই নিছে অশনি সংকেত। শিৱসাগৰৰ মেটেকাৰ শলগুৰিয়া অঞ্চলত ভয়ংকৰ মাটি খননৰ ফলত ভৱিষ্যৎ সংকটাপন্ন অঞ্চলবাসীৰ। এই দৃশ্য চাওক, কি ধৰণে মাটি খননৰ লগতে গছ গছনি কাটি তহিলং কৰিছে ভূ মাফিয়াই। মঠাউৰিলৈ মাত্ৰ কেইমিটাৰমান বাকী ৰাখি এনেদৰে ব্যাপক ৰূপত মাটি খননৰ ফলত বাৰিষাৰ পূৰ্বে সংশয়ত ভুগিছে স্থানীয় লোক, কিয়নো বানে কেনেবাকৈ ৰুদ্ৰৰূপ ল'লে এক বৃহৎ অঞ্চল বানৰ কবলত পৰাৰ লগতে সলনি হৈ পৰিব শিৱসাগৰৰ মানচিত্ৰ। মাটি খননৰ ফলত দুৰ্বল হৈ পৰা মঠাউৰি মেৰামতি নকৰা বিভাগীয় কৰ্তৃপক্ষৰ হেমাহিৰ বাবে যদি বানে মঠাউৰি ভাঙে, তেনেহলে বহুকেইখন গাঁৱৰ লগতে ঐতিহাসিক তলাতল ঘৰ ৰংঘৰো হৈ পৰিব নিশ্চিহ্ন। স্থানীয় ৰাইজে বহুবাৰ অভিযোগ দিয়াৰ পাছতো গা নলৰাৰ অভিযোগ বন বিভাগ ENDৰ বিৰুদ্ধে। ভূ মাফিয়াই JCB লগাই মাটি খনন কৰি আছে, কিন্তু অতি ৰহস্যজনকভাৱে শিৱসাগৰ জিলা প্ৰশাসন বন বিভাগ নিমাত। এক নুবুজা সাঁথৰলৈ পৰিণত হৈছে অবৈধ ভূমি খননৰ ঘটনা। কিয় এইসকল ভূ মাফিয়াৰ বিৰুদ্ধে কোনো ব্যৱস্থা ল'ব পৰা নাই বন বিভাগ অথবা প্ৰশাসনে? যেতিয়া আমি গাড়ী ৰখাইছিলোঁ, তো তাৰ দুদিনমানৰ পিছত এজন ব্যক্তিৰ পৰা, গাঁৱৰে এজন, ধৰি লওক আমি সুনাগৰিক হিচাপে তেওঁক চিনি পাইছিলোঁ, কিন্তু এজন ব্যক্তিয়ে আমাৰ এজনলৈ ফোন কৰি অকণমান ধমকাইছিলে মানে, তো গাঁৱৰ ল'ৰাখিনি কিয় ৰখাইছে, তেওঁ আমাৰে গাঁৱৰ এজন ব্যক্তি হয়, তেওঁৰ নামটো হৈছে যদুমণি বৰা। তো তেওঁ ব্যক্তিয়ে ধমকাই কৈছিলে যে কোনোবাই যদি ইয়াত কিবা মাত মাতে লেটকাই দিম কাবাক, তো তেনেকুৱা এটা মানে আমিতো তেওঁ জড়িত আছে বুলি গম নাপাওঁ, কিন্তু তেওঁ যেতিয়া ধমকাইছে যেতিয়া তেওঁটো জড়িত থাকিব লাগে চাগে কিবা এটা। আৰু বাকীকেইজন ধ্ৰুৱজ্যোতি বৰা, তাৰপিছত আপোনাৰ ত্ৰিদীপ বৰুৱা, তাৰপিছত চন্দন বৰা আৰু নান্তু ভূঞা, তেওঁলোকে এই অঞ্চলৰ নহয় জানো, এই অঞ্চলৰ নিজৰ গাঁওখন নিজে ক্ষতি কৰাইছে তেওঁলোকে একচুৱেলি মিলি। আৰু ধমকোৱা ব্যক্তিজনক, এই তেওঁক ধমকাইছিলে একচুৱেলি ফোন কৰি মেলি।